নমস্কাৰ, মই নাজিৰ আহমেদ। এই মুহূৰ্তত আপোনালোকৰ বাবে এটা বিগ ব্ৰেকিং নিউজ লৈ আহিছোঁ। ৰাজ্যকপুৱা মাৰ্ঘেৰিটাৰ যি চাঞ্চল্যকৰ বলাৎকাৰ আৰু হত্যাকাণ্ডৰ ঘটনা আছিল, সেই ঘটনাৰ কালপ্ৰিত আনন্তাতিক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। অৰুণাচলত আত্মগোপন কৰি আছিল এই চাঞ্চল্যকৰ ঘটনা সংঘটিত কৰা আনন্তাতিয়ে, তাৰ পাছতে মাৰাথন অভিযান চলাই আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আনন্তাতিক, এটি বাৰ বছৰীয়া ছাত্ৰী এগৰাকী। বাৰ বছৰীয়া ছাত্ৰীগৰাকীক বলাৎকাৰ কৰি হত্যা কৰি লেট্ৰিনৰ টেংকিত পেলাই থৈছিল আনন্তাতিয়ে। এইজন আনন্তাতিয়ে সংঘটিত কৰিছিল সেই শোকাবহ চাঞ্চল্যকৰ ঘটনাটো। তাৰ পাছতে ৰাজ্যজুৰি তীব্ৰ প্ৰতিক্ৰিয়া দেখিবলৈ পোৱা গৈছিল। মাৰ্ঘেৰিটাত তীব্ৰ প্ৰতিবাদ হৈছিল। সকলোৱে দাবী তুলিছিল যে এই চাঞ্চল্যকৰ ঘটনা সংঘটিত কৰা আনন্তাতিক 24 ঘণ্টাৰ ভিতৰত গ্ৰেপ্তাৰ কৰি কঠোৰ শাস্তি প্ৰদান কৰিব লাগে। আৰু তাৰ পাছতে তিনিচুকীয়া আৰক্ষীয়ে অৰুণাচলৰ দেওমালিৰ পৰা গ্ৰেপ্তাৰ কৰিছে এই জঘন্য বৰ্বৰ ঘটনা সংঘটিত কৰা আনন্তাতিক। এই মুহূৰ্তত সেই বিগ ব্ৰেকিং নিউজ আপোনালোকৰ বাবে লৈ আহিছোঁ, সেই মাৰ্ঘেৰিটাৰ ঘটনাৰ আপডেট লৈ আহিছোঁ আপোনালোকৰ বাবে। মাৰ্ঘেৰিটাৰ যি শিশু হত্যাকাৰী আছিল, সেই হত্যাকাৰী আৰক্ষীৰ জালত পৰিছে। নাবালিকাক ধৰ্ষণ কৰি হত্যা কৰিছিল আনন্তাতি নামৰ সেই লম্পটোৱে। হত্যা কৰি শৌচালয়ৰ টেংকিত পেলাই থৈছিল মৃতদেহটো। অৰুণাচলৰ দেওমালিৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে পাখণ্ড আনন্তাতিক। 2 মে'ত সংঘটিত হৈছিল সেই শোকাবহ চাঞ্চল্যকৰ হৃদয় বিদাৰক ঘটনাটো। সাংস্কৃতিক অনুষ্ঠান উপভোগ কৰিবলৈ শিশুটি গৈছিল মাতৃ পৰিয়ালৰ সৈতে, আৰু সাংস্কৃতিক অনুষ্ঠান পুৱাৰ ভাগলৈকে উপভোগ কৰি থকাৰ পাছত যেতিয়া শিশুটি টোপনি গৈছিল ছাত্ৰীগৰাকী, তাৰ পাছত ছাত্ৰীগৰাকীক তেওঁলোকৰে চিনাকি আনন্তাতি সেই দুৰ্ভগীয়া পৰিয়ালটোৰ চিনাকি লোক আছিল, গতিকে বিশ্বাস কৰি সেই শিশুটিক তেওঁলোকে আনন্তাতিৰ ঘৰত শুবলৈ থৈ গুচি আহিছিল। কিন্তু পুৱা দেৰিলৈকে যেতিয়া শিশুটি ঘৰত উপস্থিত নহ'ল, তেতিয়া তেওঁলোকে সন্দেহ কৰিলে যে কিবা অঘটন ঘটিছে নেকি। আৰু সেই ঘটনাৰ তদন্ত কৰি অৱশেষত পোহৰলৈ আহিল যে শিশুটিক হত্যা কৰি লেট্ৰিনৰ টেংকিত পেলাই থোৱা হৈছে। তাৰ পাছতেই আনন্তাতিয়ে ঘটনাস্থলী এৰি পলায়ন কৰিছিল, ঘৰ এৰি পলায়ন কৰিছিল, অৰুণাচলত আত্মগোপন কৰি আছিল। আৰু ইমানলৈ সমগ্ৰ ঘটনাই ৰাজ্য জোকাৰিছিল, তীব্ৰ প্ৰতিবাদ হৈছিল। মাৰ্ঘেৰিটাৰ দল সংগঠনে কঠোৰ শাস্তিৰ দাবী তুলিছিল, আৰু অৱশেষত আনন্তাতিক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। 12 বছৰীয়া ছাত্ৰী, ষষ্ঠ শ্ৰেণীত অধ্যয়নৰত আছিল। মাৰ্ঘেৰিটা উচ্চতৰ মাধ্যমিক বিদ্যালয়ত এডমিশ্যন লৈছিল কিছুদিন পূৰ্বে। তাৰ পূৰ্বে মাৰ্ঘেৰিটাৰ এখন বিদ্যালয়ত তেওঁ অধ্যয়ন কৰি আছিল। এডমিশ্যন লোৱাৰ পাছত ছোৱালীগৰাকী বিদ্যালয়লৈ যাবলৈ নাপালে, চাঞ্চল্যকৰ ঘটনা সংঘটিত হ'ল। আৰু এই ঘটনাৰ পাছতে উত্তপ্ত হৈ পৰিছিল মাৰ্ঘেৰিটা, দল সংগঠনৰ প্ৰতিবাদ হৈছিল। তেওঁলোকে দাবী তুলিছিল যে আনন্তাতিক শীঘ্ৰে গ্ৰেপ্তাৰ কৰিব লাগে, কঠোৰ শাস্তি প্ৰদান কৰিব লাগে। আৰু এতিয়া আনন্তাতিক কিছু সময়ৰ পূৰ্বে অৰুণাচলৰ দেওমালিৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰাৰ খবৰ আহিছে। মাৰ্ঘেৰিটাৰ ঘটনাৰ লেটেষ্ট আপডেট। যিটো ঘটনাই সমগ্ৰ ৰাজ্য জোকাৰিছিল, 12 বছৰীয়া এগৰাকী ছাত্ৰীক ধৰ্ষণ কৰি হত্যা কৰি লেট্ৰিনৰ টেংকিত পেলাই থৈছিল এইটো লম্পটে। অৱশেষত এই লম্পট আনন্তাতি আৰক্ষীৰ জালত পৰিছে। আচলতে চাওক, যোৱাকালি আচলতে মানৱ সমাজক ভুলণ্ঠিত কৰা, মানৱ সমাজক লজ্জানত কৰা এটা ঘটনা মাৰ্ঘেৰিটাত সংঘটিত হৈ গৈছে। ইতিমধ্যে সমগ্ৰ অসমবাসী জ্ঞাত আৰু এজনী কণমানি 12 বছৰীয়া কিশোৰীক নিজৰ পিতৃ বয়সৰ এজন ব্যক্তিয়ে কিদৰে নিজৰ মানসিক তৃপ্তি পূৰাবলৈ গৈ ধৰ্ষণ কৰি জঘন্যভাৱে হত্যা কৰি লেট্ৰিনৰ গাঁতত পেলাইছে, সেয়া আমি ইতিমধ্যে দেখিছোঁ। আমাৰ ছাত্ৰ সন্থাৰ এটা স্পষ্ট কথা, স্পষ্ট দাবী, আনন্তাতিক আপোনালোকে অনতিপলমে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি তেওঁক এনকাউণ্টাৰৰ ব্যৱস্থা কৰক। কোনো ধৰণৰ আইনৰ সুৰুঙালৈ তেওঁ যাতে বাচি যাব নোৱাৰে তাৰ ব্যৱস্থা গ্ৰহণ কৰক, তেওঁক এনকাউণ্টাৰৰ ব্যৱস্থা কৰক, তেওঁক কৰায়ত্ব কৰি। আৰু এইদৰে আচলতে মানৱ সমাজক ইমান লজ্জাজনক কৰে এই ঘটনাটো যাতে পুনৰ নহওক, সমগ্ৰ মাঘিতাবাসীৰে যে সমস্যৰে একেটা কণ্ঠতে কৈছে যে কোনো কাৰণত এই ধৰণৰ ঘটনা সংঘটিত হ'ব নালাগে। আৰু আনন্তাতিক অনতিপলমে গ্ৰেপ্তাৰ কৰিবলৈ আমি জিপি সিং মহোদয়ক অনুৰোধ কৰিছোঁ, যাতে আৰু পুনৰ এই ধৰণৰ ঘটনা অসমত সংঘটিত নহওক, তাৰ প্ৰতি ব্যৱস্থা গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছোঁ।